ও মরমর দেহি ঐ নে যাবি দূরলৈ মনে মন মেলিছে তোলৈ। বন্ধুসকল, এইটো ভিডিঅ' কেনেকৈ এডিট কৰিলোঁ তাৰে মই আজি ভিডিঅ'টো টিউটৰিয়েল আনিছোঁ। তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব, আৰু ক'বলগীয়া একো নাই, বাছ ইমানে, অলপো স্কিপ নকৰিব, তেতিয়া বুজি পাব। তো বন্ধুসকল, আপোনালোকে কাইনমাষ্টাৰটো অ'পেন কৰি নানিছটো ছিক্সনত ক্লিক কৰি ব্লেক স্ক্ৰীনখন ল'ব, আৰু ব্লেক স্ক্ৰীনখন আপোনালোকৰ জোখত যিমানটো ভিডিঅ' জোখত সেইটো ভিতৰত কৰি ল'ব। তাৰপিছত ব্লেক স্ক্ৰীনখন আপোনালোকে কালাৰত গৈ গ্ৰীণ কৰি ল'ব। তাৰপিছত অডিঅ'ত গৈ আপোনালোকৰ যিটো গানত এডিট কৰিব বিচাৰে সেই গানটোৱে আপোনালোকে পচন্দিত গান আনি ল'ব। তো মই নতুন গানটো আনি ল'ম, অ' মৰম দেহি ঐ সেইটো গানত। তো মোৰ গানটো যিমানখিনিলৈকে আছে সিমানখিনিত গৈ পেলাই মই এনেকৈ কাটি আগলৈ ঠেলি আনিলোঁ, আনি পেলাই গানটো লাষ্টৰ এখিনিত কাটি দিলোঁ যিমানখিনি ব্লেক গ্ৰীণ স্ক্ৰীণখনৰ জোখত। আৰু গানটো আপোনালোকে ভালকৈ শুনি পেলাই ধুনীয়াকৈ জোখত বহাই ল'ব। তাৰপিছত আপোনালোকে এটা এটা লিৰিক্স শুনি সেই লিৰিক্সটো যোনখিনিত শেষ হৈছে সেই লিৰিক্সটো শেষ হোৱা জেগাখিনিতে আপোনালোকে কাটি দিব। আৰু কাটি দি পেলাই আপোনালোকে লিৰিক্সটো লিখি ল'ব প্ৰথমতে প্ৰথমতে এনেদৰে লিৰিক্সটো যিটো মই প্ৰথম লিৰিক্স হয় সেই লিৰিক্সটো এনেকৈ লিখি লওঁ। লিখি লৈ পেলাই আপোনালোকে বেংগলী এফেক্টটো আপোনাৰ ঠাইত যদি নাই ষ্ট'ৰত গৈ পেলাই আপোনালোকে বেংগলী এফেক্টটো ডাউনলোড কৰি ল'ব। মই এতিয়া সেইবোৰ দেখা নাথাকোঁ। তো এনেকৈ লিৰিক্সটো এটা লিৰিক্স সম্পূৰ্ণলৈকে সম্পূৰ্ণকৈ লিখি সেই লিৰিক্সটো সম্পূৰ্ণকৈ আপোনালোকৰ গ্ৰীণ স্ক্ৰীণখনৰ জোখত টানি ল'ব। টানি লৈ পেলাই আকৌ শুনিব সেই লিৰিক্সটো কোনখিনিত শেষ হৈছে, যোনখিনিতে শেষ হয় সেইখিনিতে আপোনালোকে লিৰিক্সটোত ক্লিক কৰিব। ক্লিক কৰি কেছত গৈ পেলাই স্প্লিট এট প্লে হেডত কৰি কাটি দিব। আকৌ নেক্সট লিৰিক্সটো শুনিব, যোনখিনি শেষ হয় আকৌ সেই কাটা চিন কেছত গৈ পেলাই স্প্লিট প্লে হেড কৰি কাটি দিব। দেখিব পাইছে এনেদৰে যিখিনি জেগাত লিৰিক্সটো শেষ হয় সেইখিনি জেগাত এনেকৈ কাটি দিব। তো লিৰিক্স এটাই হৈ আছে, মই দেখাইছোঁ কেনেকৈ কৰিব লাগে। তো আপোনালোকে গোটেইখিনি এনেকৈ কাটি হোৱাৰ পিছত প্ৰথম লিৰিক্স গ'ল, ছেকেণ্ড লিৰিক্সটো এনেকৈ ক্লিক কৰি ল'ব। ক্লিক কৰি লৈ পেলাই ওপৰ এইটো লিখিছে সেই তাত গৈ পেলাই আপোনালোকৰ যিটো ছেকেণ্ড লিৰিক্স হয় যিটো সেইটো আপোনালোকে ইয়াত লিখি দিয়ক। এনেদৰে এনেদৰে লিখি দিয়াৰ পিছত এইটো ধুনীয়াকৈ জোখত বহাই ল'ব। বহাই লোৱাৰ পিছত আকৌ নেক্সট লিৰিক্সটো ধুনীয়াকৈ লিখি ল'ব। আকৌ সেইটো এনেকৈ লিখি লোৱাৰ পিছত তেনেদৰে আপোনালোকে ছেম প্ৰচেছত গোটেই গানটো যিমানখিনি দীঘল কৰিব বিচাৰে আপোনালোকৰ হিচাপ মতে লিৰিক্সখিনি গোটেইখিনি লিখি ল'ব। লিখি লোৱাৰ পিছত আপোনালোকে ভিডিঅ'টো ছেভ কৰি দিব। তো মই গোটেইখিনি কৰি লওঁ। তো কৰি লোৱাৰ পিছত মই ভিডিঅ'টো ছেভ কৰি ল'লোঁ। ভিডিঅ'টো ছেভ কৰি লোৱাৰ পিছত পুনৰ কেট নোট যাব, 9:16 গৈ পেলাই পুনৰ আপোনালোকে ব্লেক স্ক্ৰীণ আনি ল'ব, চৰি ব্লেক স্ক্ৰীণ নহয় যিটো ভিডিঅ' এক্সপৰ্ট কৰিছিলে আপোনালোকে এতিয়া যে লিৰিক্সটো লিখিছিলে সেই ভিডিঅ'টো আনি ল'ব। যিটো গ্ৰীণ স্ক্ৰীণত আপোনালোকে লিৰিক্সখিনি লিখিছিলে সেইটো আনি ল'ব। সেইটো আনি লোৱাৰ পিছত আপোনালোকে চাব যে এটা লিৰিক্স শেষ হৈছে না, সেইখিনিতে এই পুনৰ কেচি চিম্বলত যাব, চাই ভালকৈ শুনি ল'ব এইটো লিৰিক্সটো শেষ হৈছে, সেইখিনিতে স্পীড প্লে হেড কৰি কাটি দিম। আকৌ নেক্সট লিৰিক্সটো শুনিম, আকৌ নেক্সট লিৰিক্সটো শেষ হওঁতে সেইখিনিতে কাটা চিনত গৈ পেলাই স্প্লিট প্লে হেড কৰি কাটি দিম। তো এনেকৈ গোটেই আপোনালোকে এটা এটা লিৰিক্স শুনিব, ভালকৈ শুনি পেলাই আপোনালোকে কাটি দিব স্প্লিট প্লে হেড কৰি। তো কাটি গোটেইখিনি কৰি লোৱাৰ পিছত আপোনালোকে এটা এফেক্ট লগাব লাগিব ইয়াতে লেয়াৰটোত, যিটো আপোনাৰ ক্লিপ হৈ আছে, এটা এটা ক্লিপ হৈ আছে, এই ক্লিপটোত ক্লিক কৰি ক্লিপ গ্ৰাফিক্সত গৈ পেলাই আপোনালোকে সেইটো এফেক্ট নাই যদি ষ্ট'ৰত পাই যাব। ষ্ট'ৰত যোৱাৰ পিছত আপোনালোকে ফাৰ্ষ্ট এনিমেশ্যনতে পাব, এনিমেশ্যনত গৈ পেলাই এইটো তলৰ দুইটা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। তো মই ডাউনলোড কৰা আছে, চ' ইনষ্টলত দেখাই আছে। তো মই বাহিৰত ওলাই আহি মই এফেক্টটো লগাই দিওঁ। এফেক্টটো আপোনালোকে ক্লিক কৰি এইটো দুই নম্বৰ লিখিছে জিৰ'টো এফেক্টটো লগাই দিব। তো গোটেইকেইটাতে ছেম জিৰ'টো এফেক্টে লগাই দিব যিমানকেইটা আপোনালোকৰ ক্লিপ থাকে লিৰিক্সখিনি। তো এনেকৈ গোটেইখিনি লগাই কৰি ভিডিঅ'টো পুনৰ আকৌ ছেভ কৰি দিব। দেখিব পাইছে এনেদৰে, তো ভিডিঅ'টো ছেভ কৰাৰ পিছত আপোনালোকে পুনৰ কেট নিউ প্ৰজেক্টত যাব লাগিব। ক্ৰিয়েট নিউত যাব লাগিব, ক্ৰিয়েট নিউত গৈ 9:16 ছিলেক্ট কৰি আপোনালোকে মই ইয়াত ৰাকেশ ইয়াণ্ডাৰ ফটো এখন ইউজ কৰিছোঁ যিটো মৰম দেহি গানৰে হয়। তো আপোনালোকে ইয়াত নিজৰ ফটো ইউজ কৰিব পাৰে, যিকোনো ধৰণৰ ফটো পি এন জি পিক ইউজ কৰিব পাৰে। তো মই এখন ধুনীয়াকৈ জলত জুম কৰি লওঁ, ফ্ৰেমত আনি লওঁ, ফ্ৰেমত অনাৰ পিছত এখন সম্পূৰ্ণ দীঘল কৰি লওঁ আপোনালোকৰ হিচাপমতে আপোনালোকে কৰিব। তো জোখত হেৰি কৰি পেলাই আপোনালোকৰ যদি ব্ৰাইটনেছ বেছি থাকে অলপমান কমাই ল'ব, তেতিয়া বহুত ভাল হ'ব ভিডিঅ'টো। তাৰপিছত আপোনালোকে ভিডিঅ'টো অলপ আগলৈ চাবি চিম্বলত ক্লিক কৰি ভিডিঅ'টো 5 ছেকেণ্ড বা 4 ছেকেণ্ডৰ আগলৈ ঠেলি দি ৰাইট ছাইডে বা লেফ্ট ছাইডে এনেকৈ টানি আনিব। দেখিব পাইছে আকৌ আগলৈ অলপ ঠেলি দিব 5 ছেকেণ্ডৰ, তাৰপিছত পুনৰ বিপৰীত ছাইডে এনেকৈ ফটোখন ঠেলি ল'ব। তাৰপিছত পুনৰ আকৌ ভিডিঅ'টো আগলৈ ঠেলি দিব 5 ছেকেণ্ডমানৰ,
বা 4 সেকেন্ড মানক পুনৰ আকৌ বিপৰীত ছলে এনেকে টানি আনিব ঠিক তেনেৰে গোটেই ভিডিওটো 5 সেকেন্ডৰ ডিসটেন্সত এনেকে এফালে লেফট রাইট কৰে টানি লব সোয়াইপ কৰি লব আপোনালোকে তেতিয়া তেতিয়া মানে ভিডিওটো পুৰা অ্যাট্রাকশন হয় ভাল হয় ভিডিওটো তো আপোনালোকে চাব পাৰে এটা কেনেদৰে বনি গল তো এনেকুৱা হ'ব আপোনালোকৰ ভিডিওটো দেখিব পাইছা তো ইয়াৰ পিছত আপোনালোকে মিডিয়াত গৈ লেয়াৰত গৈ মিডিয়াত যাব মিডিয়াত যাবলৈ আপোনালোকে যিটো ভিডিঅ' যে লাষ্ট টাইম গ্ৰীণ স্ক্ৰীণতে আপোনালোকে লেয়াৰত এফেক্ট কৰি লগাইছিলে লিৰিক্সখিনি সেইটো আনি পেলাই এনেকৈ ফুল স্ক্ৰীণ কৰি ল'ব ফুল স্ক্ৰীণ কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতে এটা কমাকি বুলি এফেক্ট পাব এই কমাকি এফেক্টটো অন কৰি দিব তাৰপিছত ইয়াত যদি গ্ৰীণৰ কিছুমান হেৰি থাকে সেইটো ইয়াত আপোনালোকে মিলাব পাৰিব এনেদৰে ধুনীয়াকৈ মিলাই ল'ব আপোনালোকৰ হিচাপমতে তো এনেদৰে মিলাই লোৱাৰ পিছত দেখা পাইছে এইটো চ' এইটো ভিডিঅ' আপোনালোকে ছেভ কৰি ল'ব ভিডিঅ'টো ছেভ কৰাৰ পিছত আপোনালোকে এটা এপ্লিকেশ্যন ডাউনলোড দিব লাগিব নোট এপ্লিকেশ্যন এইটো দেখা পাইছে নোট এপ্লিকেশ্যন তো এই এপ্লিকেশ্যনটো ডাউনলোড দি ল'ব এপটো অ'পেন কৰাৰ পিছত আপোনালোকে নিউ প্ৰজেক্টত যাব নিউ প্ৰজেক্ট গৈ পেলাই ৰেচিঅ'ত গৈ পেলাই 9:16 ক্লিক কৰি ল'ব তাৰপিছত এফ পি এছ একো কৰিব নালাগে ৰিভিউ ৰেজুলেশ্যন বুলি পাব এইটো 25% কৰি দিব আপোনালোকে 25% কৰি দিয়াৰ পিছত ওপৰত হৈছে প্লাছ চিম্বলত ক্লিক কৰি মিডিয়াত গৈ পেলাই ভিডিঅ'ত গৈ আপোনালোকে লাষ্ট টাইম যিটো ফটো দি মানে লিৰিক্সখিনি যদি এডিট কৰিছিলে লাষ্ট টাইম সেই ভিডিঅ'টো ইয়াত আনি ল'ব লাষ্ট টাইম এডিট কৰা ভিডিঅ'টো আপোনালোকৰ ফটো সতি তো সেই ভিডিঅ'টো আনি লোৱাৰ পিছত ইয়াতে তলত প্লাছ চিম্বল দেখিছে প্লাছ চিম্বলত যাব ইয়াতে আপোনালোকৰ একো কৰিবলগীয়া নাই প্লাছ চিম্বলটোত মানে প্ৰথমতে এটা লিৰিক্স এটা উলিয়াই ল'ব খালি দিছে তলৰ প্লাছ চিম্বলত গৈ পেলাই ইয়াত এছ এছ ষ্ট'ৰ পাব এছ এছ ষ্ট'ৰত গৈ পেলাই ইয়াতে আপোনালোকে ফ্লেয়াৰ বুলি এটা এফেক্ট পাব চাব ভালকৈ তললৈ পাব পাৰে এইটো মই তলত আছে মোৰ চাব পাৰে এইটো ফ্লেয়াৰ তো ফ্লেয়াৰ এফেক্টটো ইয়াতে লগাই দিব এইটো দেখা পাইছে ফ্লেয়াৰটো এফেক্টটো লগাই দি পেলাই এইটো থ্ৰেছহোল্ডটো অলপ 93% কৰি দিব বুজিছে ইনটেনচিটিটো হেৰি কৰি ল'ব 0.9 কোৱালিটি 6 ব্লাৰটো আপোনালোকে হিচাপমতে মিলাই ল'ব আৰু গোটেইখিনি আপোনালোকে হিচাপমতে মিলাই ল'ব ভালকৈ চাই ল'ব তো মিলাই লোৱাৰ পিছত আপোনালোকে পুনৰ তলত যাব প্লাছ চিম্বলত ক্লিক কৰিব এছ এছ ষ্ট'ৰত গৈ পেলাই ৰেইন ড্ৰপ বুলি এইটো এফেক্ট পাব তো ৰেইন ড্ৰপটো আপোনালোকে ক্লিক কৰি এফেক্টটো লগাই ল'ব এফেক্টটো লগাই লোৱাৰ পিছত আপোনালোকে ইয়াতে লেয়াৰটো গুৰিটো পাছে লেয়াৰটো অফটো অন কৰি দিব তাৰপিছতে ব্লাৰটো আপোনালোকে কমাই ল'ব অলপমান বেছি দিলে লিৰিক্সখিনি আৰু ফটোখন ভালকৈ ধৰিব পৰা নাযাব তো সেইটো কমাই লোৱাৰ পিছত আপোনালোকে এইটো ৰ'দ দেখিছে ভালকৈ চাই ল'ব ভিডিঅ'টো এবাৰ তাৰপিছত ভিডিঅ'টো হোৱাৰ পিছত ৰ'দত ক্লিক কৰি ইয়াতে এক্সপৰ্ট দেখিছে এক্সপৰ্টটোত ক্লিক কৰি আপোনালোকে ইয়াতে গ্ৰীণ প্লে বটনটো দেখিছে গ্ৰীণ প্লে বটনটো টিপি দিয়াৰ লগে লগে ভিডিঅ'টো এক্সপৰ্ট হৈ যাব তো আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ বনাই ল'ব আশা কৰোঁ মোতকৈ বহুত বেছিয়ে ভাল বনাব তো আজি ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰা নহ'লে ছাবস্ক্ৰাইব কৰিব লাগিব।